নমস্কাৰ তোমালোক সকলোকে আমাৰ প্লেটফৰ্ম লেচবছলৈ স্বাগতম জনাইছো এছএছ 2026 ৰ বাবে ফিজিক্সৰ এখন মডেল পেপাৰ লৈ আনিছো আৰু এই মডেল পেপাৰখনৰ বিষয়ে আজি এই শৰ্ট ভিডিঅ'টোত আলোচনা কৰিম আৰু এই মডেল পেপাৰখন আমাৰ বৰ্ডৰ নতুন পেটাৰ্ণ অনুসৰি প্ৰস্তুত কৰিবলৈ চেষ্টা কৰা হৈছে আৰু এই পেপাৰখন ওভাৰঅল আমাৰ লেচবছৰ টিচাৰসকলৰ ফালৰ পৰা আমি প্ৰস্তুত কৰিছো আৰু এই পেপাৰখনত আমি নতুন পেটাৰ্ণৰ কুৱেশ্যনো ইনক্লুড কৰিছো ইয়াত তোমালোকে টেক্সটো মানে ইনটেক্সটো দেখিছাই চাগে ইয়াত 1 নম্বৰ কুৱেশ্যন 8টা আছে নতুন পেটাৰ্ণ অনুসৰি যেনেদৰে পেপাৰবোৰ আহি আছে ঠিক একেদৰে 2 নম্বৰ কুৱেশ্যন 10টা আছে ঠিক একেদৰে 3 নম্বৰ কুৱেশ্যন 9টা আছে ঠিক একেদৰে 5 নম্বৰ কুৱেশ্যন 3টা আছে ওভাৰঅল 70 মাৰ্কছৰ পেপাৰ হয় আৰু আমাৰ বৰ্ডৰ নতুন পেটাৰ্ণ অনুসৰি এই পেপাৰখন বনাবলৈ চেষ্টা কৰা হৈছে আৰু এই পেপাৰখন বনোৱাৰ ভিত্তি কি বা কিহৰ ওপৰত ভিত্তি কৰি আমি এই পেপাৰখন প্ৰস্তুত কৰিছো অসমৰ বিভিন্ন জিলাত সম্পন্ন হৈ যোৱা প্ৰি ফাইনেল পৰীক্ষাৰ পেপাৰবোৰ আমি এনালাইজ কৰিছো আৰু তাৰ লগতে আমাৰ বৰ্ডে যি মডেল পেপাৰ প্ৰস্তুত কৰিছে মডেল পেপাৰ অফিচিয়েল মডেল পেপাৰ আমি ফলো কৰি এই পেপাৰখন কাটিছো গতিকে এই পেপাৰখনে তোমালোকক বহু পৰিমাণে সহায় কৰিব কিন্তু এছএসসি যেহেতু সায়েন্সত কমন বুলি বেলেগ বিশেষ একো শব্দ নাথাকে আমি হেতু বিশ্বাস নকৰো গতিকে তোমালোকে এই পেপাৰখন ভালকে এজ এ স্যাম্পল পেপাৰ বা মডেল পেপাৰ হিচাপে ট্ৰিট কৰিব পাৰা আৰু হেমতে এই কুৱেশ্যনবোৰ চাবা যেহেতু আমি বহুত এক্সপেৰিয়েন্সৰ ফালৰ পৰা এই পেপাৰখন কাটিছো গতিকে এখনে বহুত পৰিমাণে তোমালোকক সহায় কৰিব কিন্তু এটো ক'ব নাযাওঁ যে এই পেপাৰখনৰ পৰা এজ ইট ইজ তোমালোকৰ পৰীক্ষাত কুৱেশ্যন পাবা কিন্তু বহুত কুৱেশ্যন আহিবও পাৰে কিন্তু তোমালোকে এই পেপাৰখনক এজ এ প্ৰেক্টিছৰ কাৰণে ঘৰত তোমালোকে ট্ৰাই কৰিব পাৰা যিসকলৰ সিলেবাস অলৰেডি কমপ্লিট হৈ গ'ল তেওঁলোকে ঘৰত 3 ঘণ্টা এটা ফিক্স কৰি এখন এজ এ মানে এক্সাম বা টেষ্ট হিচাপে নিজকে টেষ্ট কৰা হিচাপে এই পেপাৰখন এটেম্প কৰিবা এই পেপাৰখনৰ কুৱেশ্যনবোৰ মই দেখাই দিছো নতুন পেটাৰ্ণৰ কুৱেশ্যনো আছে ট্ৰেডিশনেল কুৱেশ্যনো আছে গতানুগতিক যেনেকুৱা এখন পেপাৰ হ'ব পাৰে এক্সপেক্টেড পেপাৰ এখন আমি কাটিবলৈ চেষ্টা কৰিছো এনেকুৱা ধৰণৰ কুৱেশ্যনে তোমালোকৰ এইবাৰ ফাইনেলত তোমালোকে দেখা পাবা মোষ্ট প্ৰবলি তোমালোকৰ এনেকুৱা ধৰণৰ কুৱেশ্যনে আহিব ঠিক আছে ইয়াত নতুন পেটাৰ্ণৰ কুৱেশ্যনো আছে আৰু সকলো প্ৰকাৰ কুৱেশ্যন আছে আৰু এই পেপাৰখন তোমালোকে কেনেকৈ পাবা বা পেপাৰখনৰ পিডিএফ কেনেকৈ পাবা এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত যদি তোমালোকে পৰ্যবেক্ষণ কৰা তাত এটা পিডিএফ লিংক পাবা সেই পিডিএফ লিংকটো হয় তোমালোকে এই পেপাৰখনৰ পিডিএফ ডাউনলোড কৰি ল'ব পাৰিবা আৰু পেপাৰখনৰ পিডিএফ ডাউনলোড কৰি তোমালোকে পেপাৰখনৰ প্ৰিণ্ট আউট উলিয়াই ল'বা আৰু প্ৰিণ্ট আউট উলিয়াই তাৰ পাছত পৰ্যায়ত তোমালোকে সেই পেপাৰখন এজ এ এক্সাম ঘৰত তোমালোকে পৰীক্ষাৰ আগত যিহেতু ফিজিক্সৰ আগত কেইদিনমান গেপ আছে তোমালোকে ট্ৰাই কৰিবা আৰু পেপাৰখন কেনেকুৱা পালা পেপাৰখন মানে ষ্টেণ্ডাৰ্ড লেভেলৰ হয় নে নহয় পেপাৰখনে মানে নতুন পেটাৰ্ণ ফ'ল' কৰিছে নে নাই কৰা গোটেই বস্তুখিনি সন্দৰ্ভত এই ভিডিঅ'টো কমেণ্ট ছেকশ্যনত জনাবা আৰু বাকী কি ছাবজেক্টৰ পেপাৰ লাগে তেনেকৈ সেই কথাটো আমাৰ কমেণ্ট ছেকশ্যনত জনাবা আৰু ভিডিঅ'টো সন্দৰ্ভত এই ভিডিঅ'টো বা এই পেপাৰখনৰ সন্দৰ্ভত এই ভিডিঅ'টো তলত কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা বুলি আশা কৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ